মোৰ কথা মানি নচলিলে তোক হত্যা কৰিম। এখন হত্যাৰ ভাবুকি পত্ৰ। প্ৰেমিকৰ চুৰিকাঘাতত প্ৰাণ হেৰুওৱা কেচিৰাজ কমাৰ্চ কলেজৰ মেধাৱী ছাত্ৰী শ্বেতা আগৰৱালাৰ বেগৰ পৰা উদ্ধাৰ হৈছে এই ভাবুকি পত্ৰখন। আৰক্ষী নিশ্চিত হৈছে শ্বেতালৈ এই পত্ৰখন প্ৰেৰণ কৰিছিল গোবিন্দ সিংহালে। কিন্তু কিয় শ্বেতাক হত্যাৰ ভাবুকি দিছিল গোবিন্দই? আৰক্ষীয়ে ইতিমধ্যে প্ৰকাশ কৰা মতে গোবিন্দই দেৱাললৈ গতা মাৰি দিয়াত মূৰত আঘাত পাই অচেতন হৈ পৰিছিল শ্বেতা। তাৰ পিছতেই গোবিন্দই ডিঙিত ছুৰীৰে ৰেপি শ্বেতাক হত্যা কৰিছিল। গোবিন্দৰ মতে শ্বেতাই বিবাহত বহিবলৈ হেঁচা দি থকাৰ বাবেই দুয়োৰে মাজত সংঘাতৰ সৃষ্টি হৈছিল। গোবিন্দই কিদৰে শ্বেতাৰ মৃতদেহ প্ৰথমে ডাষ্টবিনত পেলাই দি পিছত পুনৰ উঠাই নিছিল আৰু সমগ্ৰ ঘটনাক আত্মহত্যাৰ ৰূপ দিবলৈ কিদৰে মাক আৰু বায়েকৰ সহযোগত বাথৰুমত জ্বলাই দিছিল সেই সমগ্ৰ তথ্য পোহৰলৈ আহিছে। কিন্তু এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ কি আছিল এই সন্দৰ্ভত এতিয়াও বিশেষ ক্লু লাভ কৰা নাই আৰক্ষীয়ে। এতিয়া শ্বেতাৰ বেগত উদ্ধাৰ হোৱা এই পত্ৰখনে অধিক ৰহস্যঘন কৰি তুলিছে সমগ্ৰ ঘটনা। শ্বেতাক হত্যাৰ কথা স্বীকাৰ কৰা গোবিন্দক নিজৰ জিম্মাতেই ৰাখি মহানগৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও বাৰে বাৰে আৰক্ষীক বিভ্ৰান্ত কৰাৰ চেষ্টা চলাইছে গোবিন্দই। ব্যুৰো ৰিপৰ্ট, DY 360.